আমেরিকার শিকাগো শহর 1886 চনৰ মে মাহত এই আমেরিকার শিকাগো চহরতে আৰম্ভ হৈছিল শ্রমিক বিপ্লব। মে মাহৰ 3 আৰু 4 তাৰিখে এই বিপ্লৱে তীব্র রূপ ধারণ কৰিছিল আৰু বহু কেইটা ঘটনা সংঘটিত হৈছিল। হঠাৎ 3 আৰু 4 তাৰিখ নহয়, 1 মে তাৰিখে আমি শ্রমিক দিবস উদযাপন কৰোঁ। কি হ'ব ইয়াৰ অন্তৰত আছে এটা ডাঙৰ কাহিনী, কৰুণ কাহিনী। জানিবৰ কাৰণে আমি ঘূৰি যাব লাগিব সেই অতীতলৈ। বলকচোন, আজি শ্ৰমিক দিৱসৰ দিনা আমি অলপ এই বিষয়ে জানো কিনো হৈছিল এই সময়ত। পৃথিৱীৰ আটাইতকৈ সম্পদশালী দেশ আমেৰিকা। ক'বলৈ ওলাইছোঁ 1800 চনৰ কথা। তেতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিভিন্ন কল কাৰখানাত কাম কৰা শ্ৰমিকসকলৰ অৱস্থা খুব দুখজনক আছিল, উত্তেজনক আছিল, আৰু তেওঁলোকে অবৰ্ণনীয় পৰিৱেশৰ মাজত কাম কৰিবলগীয়া হৈছিল। তেওঁলোকে দৈনিক 12 পৰা 15-20 ঘণ্টালৈকে কাৰখানাত কাম কৰিবলগীয়া হৈছিল, সপ্তাহত 6 দিন কাম কৰিবলগীয়া হৈছিল। আৰু তেওঁলোকে সেই শ্বাসৰুদ্ধকৰ উত্তপ্ত পৰিৱেশৰ মাজত যেতিয়া কাৰখানাত কাম কৰিছিল, তেওঁলোকে এটোপাল পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া অৱস্থা আছিল। বিনিময়ত তেওঁলোকে পাইছিল সামান্য মজুৰি, যাৰ জৰিয়তে তেওঁলোকৰ দুবেলা দুসাঁজ তেওঁলোকে যোগাৰ কৰিবলৈ পৰা গৈছিল। পিন্ধিব পৰা নাছিল এযোৰ ভাল কাপোৰ আৰু ঠাণ্ডাত ৰবলৈ পৰা নাছিল এখন কম্বল। কাৰখানাৰ ভিতৰৰ সেই উত্তপ্ত শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ মাজত তেওঁলোকে কাম কৰি থকা অৱস্থাত যদি তেওঁলোকে পিয়াহত আৰ্তনাদ কৰিছিল, তেওঁলোকৰ সেই তেজ মাংসবিহীন শৰীৰৰ ওপৰত পৰিছিল অসংখ্য চাবুকৰ ভোগ। তেওঁলোকৰ ভাগ্যৰ নিদৰ্শন চাওক, এঠাইত লিখিছে এনেদৰে, দে ৱৰ্ক 14 আৱাৰ্ছ ইন এ ডে, দ্য টুৰিষ্ট লগ ইন 14 আৱাৰ্ছ, একচেপ্ট ফৰ হাফ এন আৱাৰ এট দি টাইম, দ্য ৱৰ্ক পিপুল আৰ নট এলাউড টু চেণ্ড ফৰ ৱাটাৰ টু ড্ৰিংক ইন দ্য ফেক্টৰী। অৰ্থাৎ তেওঁলোকে 14 ঘণ্টা কাম কৰি থকা অৱস্থাত মাত্ৰ আধা ঘণ্টা সময় পাইছিল চাহ বিৰতিৰ কাৰণে, আৰু সেই সময়খিনি বাদে আন কোনো সময়ত তেওঁলোকক এটোপাল পানীও দিয়া নহৈছিল। চাওক কিমান অসহনীয় পৰিৱেশত তেওঁলোকে কাম কৰিছিল এতিয়া শ্ৰমিক। আৰু অৱশেষত এই জমিদাৰ, এই পুঁজিপতিসকলৰ অসম অত্যাচাৰ সহিব নোৱাৰি তেওঁলোকৰ কণ্ঠই মাত মাতি দিবলৈ তেওঁলোকে যুদ্ধাচৰণ কৰিবলৈ। আৰু 1864 খ্ৰীষ্টাব্দত প্ৰথম আন্তৰ্জাতিক শ্ৰমিক সংস্থা গঠন হয়। শ্ৰমিকসকলক মালিক পক্ষ বা পুঁজিপতিসকলৰ কবলৰ পৰা ৰক্ষা কৰা আছিল এই সংস্থাটোৰ মূল লক্ষ্য। 1884 চনত চিকাগো চহৰত এদল শ্ৰমিকে আন্দোলন আৰম্ভ কৰিবলৈ ধৰে আৰু তেওঁলোকে দাবী উত্থাপন কৰে। তেওঁলোকৰ দাবী আছিল কামৰ সময় কমোৱাৰ দাবী। তেওঁলোকৰ দাবীসমূহ আছিল 8 ঘণ্টা কাম, 8 ঘণ্টা বিনোদন আৰু 8 ঘণ্টা সম্পূৰ্ণ বিশ্ৰাম। এই দাবীসমূহ মানি ল'বৰ কাৰণে চৰকাৰক পুঁজিপতিসকলক সময় নিৰ্ধাৰণ কৰি দিয়ে 1886 চনৰ 1 মে তাৰিখ। বিভিন্ন দল সংগঠনে এই আন্দোলনৰ প্ৰতি সমৰ্থন জনাই সিদ্ধান্ত ল'লে যে 1 মে তাৰিখে কল কাৰখানাৰ পৰা শ্ৰমিকসমূহ ওলাই আহিব আৰু তেওঁলোকে ধৰ্মঘটত অংশগ্ৰহণ কৰিব। আৰু সিফালে চৰকাৰ আৰু পুঁজিপতিসকলে মিলি এই আন্দোলন নিঃশেষ কৰাৰ বাবে ষড়যন্ত্ৰ ৰচনা কৰিবলৈ ধৰিলে। তেওঁলোকে সিদ্ধান্ত ল'লে যে এই আন্দোলনৰ উত্তৰ দিয়া হ'ব বন্দুকেৰে আৰু শ্ৰমিক নেতাসকলৰ পৰিণতি হ'ব ফাঁচিকাঠ। শ্ৰমিকসকলৰ এই দাবী মানি নলোৱাৰ বাবে 1886 চনৰ 4 মে তাৰিখে চিকাগো চহৰৰ হে মাৰ্কেট নামৰ এখন বাণিজ্যিক এলেকাত শ্ৰমিকসকল একেকে লগ হৈ শোভাযাত্ৰা কৰা উদ্দেশ্যে আগষ্ট 22 নামৰ এজন শ্ৰমিক নেতাই সেইদিনা এই আন্দোলনত নিজৰ বক্তব্য ৰাখিছিল। কিন্তু হঠাৎ তাতে বোমা বিস্ফোৰণ ঘটে আৰু সেই বিস্ফোৰণত লগে লগে এজন পুলিচৰ মৃত্যু হয়। লগে লগে পুলিচ বাহিনী জঁপিয়াই পৰিল এই আন্দোলনকাৰীসকলৰ ওপৰত আৰু সেইদিনা সেই আন্দোলন এক গণহত্যালৈ পৰিণত হয়। বহুকেইজন শ্ৰমিকে সেইদিনাখন প্ৰাণ দিবলগা হৈছিল, বহুকেইজন আহত হৈছিল আৰু তাৰে
আঠজনক পুলিচৰ হত্যাৰ অপৰাধত অভিযুক্ত কৰি কাৰাবন্দী কৰিছিল আৰু একপক্ষীয় বিচাৰৰ অন্তত 1887 চনৰ 11 নৱেম্বৰত আঠজনকৈ দোষীক পুলিচৰ হত্যাৰ অপৰাধত অপৰাধী সজাই ইয়াৰে 6জনক মুকলিভাৱে ফাঁচী কাঠত ওলমাইছিল লুইচ লিন নামৰ এজনে ফাঁচী কাঠত ওলমোৱাৰ আগদিনাখনেই কাৰাগাৰত আত্মহত্যা কৰিছিল আৰু তাৰে এজনক 15 বছৰৰ বাবে কাৰাদণ্ড দিছিল আগষ্ট স্পাইছে মৃত্যুৰ আগমুহূৰ্তত ফাঁচী কাঠত ওলমা আগমুহূৰ্তত কৈছিল চাইলেঞ্চ উইল বি মোৰ পাৱাৰফুল দেন দ্য ভইচেচ ইউ আৰ পাছত অৱশ্যে 1893 চনৰ 26 জুন তাৰিখে ইলিনয়ৰ গভৰ্ণৰে এই কৃষক নেতাকেইজনক নিৰপৰাধী ঘোষণা কৰে আৰু হত্যাৰ আদেশ দিয়া সেই পুলিচ কমাণ্ডাৰজনক দোষী সাব্যস্ত কৰে কিন্তু সেই বোমা বিস্ফোৰণত কোন জড়িত আছিল এই কথা আজিলৈকে প্ৰকাশ নাপালে আৰু তাৰ কোনো প্ৰমাণো আমেৰিকান চৰকাৰে সেই আন্দোলন বন্ধ কৰাৰ বাবে আপ্ৰাণ চেষ্টা কৰিছিল এই আন্দোলন নিষিদ্ধ ঘোষণা কৰিছিল কুচবিধসকলে বিভিন্ন ধৰণৰ চেষ্টা কৰিছিল কিন্তু তেওঁলোকে শ্ৰমিকসকলক জনাব নোৱাৰিলে বৰঞ্চ চাওঁতে চাওঁতে এই আন্দোলন সমগ্ৰ বিশ্বতে বিয়পি পৰিছিল কমিউনিষ্ট মেনিফেষ্টো আৰু কাৰ্ল মাৰ্কছৰ দাস কেপিটেলে এই আন্দোলনত প্ৰবল অৰিহণা যোগাবলৈ আৰম্ভ কৰিছিল 1884 চনৰ বিশ্বৰ সাম্যবাদী গোষ্ঠীৰ পূৰ্বত্বত প্ৰতিশত ঘোষিত হ'ল দ্য ৱৰ্কাৰ্ছ হেভ নাথিং টু লুজ আন্দোলনৰ প্ৰতি বিশ্ববাসীয়ে যেতিয়া সঁহাৰি জনাবলৈ আৰম্ভ কৰিলে 1889 চনৰ 14 জুলাইত পেৰিছত আন্তৰ্জাতিক শ্ৰমিক সন্মিলনৰ বৈঠক অনুষ্ঠিত হয় ফ্ৰেডৰিক এনগোলাছ নামৰ এজন নেতাই সেইদিনাখন সেই সন্মিলনত নেতৃত্ব বহন কৰিছিল আৰু সেই সন্মিলনতে প্ৰস্তাৱ লোৱা হয় প্ৰস্তাৱ এইবুলি লোৱা হ'ল যে 1 মে দিনটো বিশ্ব শ্ৰমিকসকলৰ 8 ঘণ্টীয়া কৰ্মৰ দাবীত আন্তৰ্জাতিক বিক্ষোভ প্ৰদৰ্শনৰ স্মৃতি দিৱস হিচাপে গণ্য কৰা হয় আৰু এই দিনটোৱেই বিশ্বৰ আন্তৰ্জাতিক শ্ৰমিক ঐক্য সংগঠনৰ স্মৃতি দিৱস 1889 চনৰ পৰাই এই মে দিৱস পালন কৰা হৈ আহিছে যদিও ছোভিয়েট ৰাছিয়াত 1918 চনত পোনপ্ৰথমবাৰৰ বাবে আন্তৰ্জাতিক শ্ৰমিক দিৱস পালন কৰা ভাৰতত পোনপ্ৰথমবাৰৰ বাবে শ্ৰমিক দিৱস পালন কৰা হৈছিল 1930 চনৰ 1 মে তাৰিখে লেবাৰ কিষাণ পাৰ্টি অফ হিন্দুস্তান নামৰ পাৰ্টীটোৱে মাদ্ৰাজত ইটা চেন্নাইত পোনপ্ৰথমবাৰৰ বাবে এই শ্ৰমিক দিৱস উদযাপন কৰিছিল শ্ৰমিকসকলৰ কল্যাণ তেওঁলোকৰ অধিকাৰ তেওঁলোকৰ মাজত ঐক্যৰ সংহতি ভাৱ স্থাপন কৰা তেওঁলোক যে কাৰো দাস নহয় সমাজত তেওঁলোকৰ এক সুকীয়া স্থান আছে সমমৰ্যাদা আছে শ্ৰমিক দিৱসে তাকেই বুজায় আজি 1 মে শ্ৰমিক দিৱস উপলক্ষে ভিডিঅ'টো বনালোঁ আপোনালোকে কেনে পাইছে জনাব যদি ভাল পাইছে লাইক শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ লগ পাই থাকিম জয় অসম